নমস্কাৰ আৰম্ভ কৰিছে দ্রুত সংবাদ ষ্টুডিঅত মৰস্মিতা ডিব্ৰুগড় অনলাইন ট্ৰেডিংৰ নামত পুনৰ পোহৰলৈ আহিছে 500 কোটি টকীয়া কেলেংকাৰী বিগবিগুল নামৰ প্ৰতিষ্ঠানৰ জৰিয়তে নারায়ণ পাল নামৰ লোকজনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ ৰঞ্জিত কাকতি আৰু জনৈ পূজাৰীৰ ভাইৰেল ফোন টেপিংত প্ৰকাশ পাইছিল নারায়ণৰ নাম স্মার্ট আৰক্ষীৰে লুকা ভাকু ৰিল অভিনেত্ৰী সুমীৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত ছদিনীয়া বিশাল কাণ্ডত ৰিল অভিনেত্ৰী সুমী বৰা আৰু স্বামী তাৰ্কিক বৰা গ্ৰেপ্তাৰ ব্যৰ্থ আৰক্ষী আৰক্ষীৰ ছত্ৰ ছাঁতে সুমী আৰু তাৰ্কিকে আত্মগোপন কৰাৰ অভিযোগ একাংশৰ বিশালক পুনৰ জিম্মাত লবলৈ সাজু ডিব্ৰুগড় আৰক্ষী অন্তপুৰিল বিশালৰ তিনিদিনীয়া আৰক্ষী জিম্মাৰ ম্যাদ আৰক্ষীৰ জেৰাত বিশালে নাম লৈছে বহু লোকৰ এতিয়ালৈ আৰক্ষীয়ে জব্দ কৰিছে 22 বছৰীয়া বিশালৰ 4খন বিলাসী বাহন নিজে আহি ধৰা দিলে ঢিংকাণ্ডৰ দুই লম্পটৰ ফাঁচীৰ দাবী ঢিংবাসীৰ আত্মসমৰ্পণৰ পিছতে অভিযুক্ত গোলাবুদ্দিন আৰু ফৰিদুল ইছলামক গ্ৰেপ্তাৰ আৰক্ষীৰ সংখ্যালঘু সংগঠনৰ উদ্যোগত আৰক্ষী জালত দুই লম্পট নিউজ 18 পোহৰলৈ অনা ৰাজ্যত চলি থকা মেট্ৰিক পৰীক্ষাৰ দিল্লীৰ চাৰ্টিফিকেটৰ বেহাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে চৰকাৰে সমগ্ৰ বিষয়টো শিক্ষা বিভাগৰ দৃষ্টিগোচৰ হোৱাত এই সন্দৰ্ভত সমগ্ৰ ঘটনাৰ ওপৰত তদন্ত কৰি বিহিত ব্যৱস্থা ল'বলৈ আৰক্ষীক নিৰ্দেশ শিক্ষামন্ত্ৰী ডাঃ অনুজ বেগু মৰিয়নীৰ বন্য হাঁচিৰ আক্ৰমণত এজন লোকৰ মৃত্যু ডকলিয়াং কলিয়াপানী চাহ বাগিচাত পোৱা সংঘটিত হৈছে ঘটনা মৃত ব্যক্তিজনৰ নাম গণ মুণ্ডা জীৱন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্য হাঁচিৰ এটা জাক সি দিবলৈ যোৱা বছৰ সংঘটিত হৈছে অঘটন অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত প্ৰশাসনৰ উচ্ছেদ অভিযান ভালুকপুং বজাৰৰ সমীপৰে বৈ যোৱা নৈৰ কাষত একাংশ লোকে সাজিছিল ঘৰ প্ৰশাসনৰ অনুমতি অবিহনে দুমহলীয়া অট্টালিকা বনাই চলাই আহিছিল ব্যৱসায় উচ্ছেদৰ পূৰ্বে প্ৰশাসনে জাৰি কৰিছিল জাননী কলিয়াবাৰত অব্যাহত গৰু চোৰা সন্ত্ৰাস গোপালক প্ৰবীণ শইকীয়াৰ গোহালি উদং কৰিলে চোৰে গোপালনেৰে স্বাৱলম্বী হোৱা প্ৰবীণ শইকীয়াক কলিয়াবৰলৈ আহি উৎসাহিত কৰিছিল মুখ্যমন্ত্ৰীয়ে গৰু চোৰক নাকি লগাবলৈ আৰক্ষী প্ৰশাসনক দাবী ভুক্তভোগীৰ স্থায়ী শিক্ষা বিষয়া অবিহনে চলি আছে বাক্সাৰ শিক্ষা বিভাগ বিগত এবছৰে BTCৰ শিক্ষা বিভাগে নিযুক্তি দিয়া নাই এগৰাকী স্থায়ী বিষয়া অতিৰিক্ত জিলা আয়ুক্তক দিলে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই ভেকু ভাওনাত পৰিণত হৈছে BTCৰ শিক্ষা বিভাগ তিনিচুকীয়া মানৱ কল্যাণ ভৱনত জনজীৱন মিছন আঁচনি সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্লা বৰুৱাৰ পৰ্যালোচনা বৈঠক বৈঠকত চাহ বাগিচাৰ পৰিচালনা অনাময় আঁচনি সন্দৰ্ভতো বিতংকৈ আলোচনা কৰা হয় পৰ্যালোচনা বৈঠকত মন্ত্ৰী সঞ্জয় কিষাণসহ কেইবাজনো বিধায়কৰ লগতে জিলা আয়ুক্ত উপস্থিত থাকে স্থানীয় লোকৰ লগতে কলিয়াবৰত বাঘে নিদ্ৰা সৰিছে বন বিভাগৰ এইবাৰ সোণাৰী গাঁৱত বন বিভাগে স্থাপন কৰিছে পিঞ্জৰা শুকুৰবাৰে সোণাৰী গাঁৱত আৱিৰ্ভাৱ ঘটিছে জনাঞ্চলত বিচৰণ কৰা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘৰ জনাঞ্চলত মুক্ত বিচৰণ দুটাকৈ বাঘৰ তেজপুৰ কলেজিয়েট হাইস্কুলৰ চুৰিকাণ্ড চোৰে লুটিলে বিদ্যালয়খনৰ CCTVৰ মনিটৰ টেবলেট আদি ইলেক্ট্ৰনিক সামগ্ৰী CCTV সংলগ্ন তাঁৰ কাটি থৈ যায় চোৰে ভাঙি ধ্বংস কৰিলে কেইবাটাও CCTV কেমেৰা স্থানীয় আৰক্ষী থানাত এজাহাৰ বিদ্যালয় কৰ্তৃপক্ষৰ ডিব্ৰুগড়ত মিনি সচিবালয় স্থাপন সন্দৰ্ভত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া সাংসদগৰাকীয়ে অসমৰ ধুবুৰী ডিব্ৰুগড় আৰু শিলচৰত স্থায়ীভাৱে হাইকোৰ্টৰ শাখা স্থাপনৰ পৰামৰ্শ প্ৰদান কৰে মুখ্যমন্ত্ৰী চামগুৰি উপ নিৰ্বাচনত পুত্ৰৰ দায়িত্ব প্ৰাৰ্থিত সন্দৰ্ভত প্ৰতিক্ৰিয়া ৰকিবুল হুছেইনৰ ক্ৰিকেটৰ ল'ৰা যদি ক্ৰিকেটাৰ হ'ব পাৰে এজন ৰাজনৈতিক নেতাৰ ল'ৰা কিয় ৰাজনীতিক হ'ব নোৱাৰিব বুলি মন্তব্য কৰিছে কংগ্ৰেছ সাংসদগৰাকীয়ে চামগুৰি উপ নিৰ্বাচনক লৈ কংগ্ৰেছ কমিটী গঠন কৰিছে বিশেষ কমিটী টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত অসম জীয়ৰী অলংকৃতা বৰাৰ ছবি কানাডাৰ টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন 6-15 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব টৰেণ্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱ গোৱালপাৰা লক্ষীপুৰত প্ৰতিযোগিতামূলক ফুটবল খেলৰ চূড়ান্ত খেলখনৰ শুভ উদ্বোধন কৰে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধিয়ে বালাচৰী নৱ উদিত যুৱ সংঘৰ সৌজন্যত বালাচৰী খেলপথাৰত অনুষ্ঠিত হয় প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা গণেশ চতুৰ্থীত ৰাজ্য মন্দিৰে মন্দিৰে ভক্তৰ ভিৰ 6 ছেপ্টেম্বৰ বিয়লি 3:01 পৰা আৰম্ভ হৈছে গণেশ চতুৰ্থী লকডাউন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গণেশ চতুৰ্থীত গৈ ব্যাপক আয়োজন গণেশৰ পূজা অৰ্চনাৰে মনোবাঞ্ছা পূৰণৰ বাবে প্ৰাৰ্থনা ভক্তৰ বিশ্বখনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত 10টা দিন বাকী ৰাজ্যৰ মৃৎশিল্পীসকলৰ এতিয়া ব্যস্ততাৰ অন্ত নাই অনুৰূপভাৱে ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ মৃৎশিল্পীসকল বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ মনসা ভাণ্ডাৰ নামৰ প্ৰতিমা বিপণীৰ মৃৎশিল্পীসকল সমাগত দুৰ্গা পূজাক লৈ আৰম্ভ হৈছে প্ৰস্তুতি মহানগৰীৰ পাণ্ডুত আজাদ হিন্দু ক্লাবৰ উদ্যোগত অনুষ্ঠিত হ'ব দুৰ্গোৎসৱ এইবাৰ চীনৰ এখন বিখ্যাত হোটেলৰ আৰ্হিত নিৰ্মাণ হ'ব পূজা মণ্ডপ আজাদ হিন্দু ক্লাবৰ পূজাৰ বাজেট 30 লাখ টকা অহা 20 ছেপ্টেম্বৰত জাগীৰোডত অনুষ্ঠিত হ'ব 16 লিখিকা সমাৰোহ সমিতিৰ জাতীয় চেতনা দিৱস এইবাৰ কনকলতা বৰুৱা বঁটা প্ৰদান কৰা হ'ব পশ্চিম কাৰ্বি আংলং জিলাৰ লাষ্টি মিঠি আৰু অভয়াপুৰীৰ তৰুলতা দাসক অসমসহ ভাৰতৰ ভিন্ন প্ৰান্তৰ 1000 প্ৰতিনিধিয়ে অংশ ল'ব জাতীয় চেতনা দিৱসত
দিনদুপৰতে তিনিচুকীয়াত সংঘটিত চাঞ্চল্যকৰ চুৰিকাণ্ড দুই লোকৰ পৰা 1,15,000 টকালৈ উদ্ধাৰ দুষ্কৃতিকাৰী তিনিচুকীয়াৰ চাইডিং বজাৰত এই ঘটনা লিডুৰ পৰা খাদ্য সামগ্ৰী কিনিবলৈ আহিছিল দুই যুৱক যুৱকজনৰ গাত খজুৱতি হোৱা দ্ৰব্য ছটিয়াই দুষ্কৃতিকাৰীয়ে পানী আনি আন এগৰাকীক সহায় কৰাৰ সময়ত লৈ যায় ধনৰ টোপোলা চন্দ্ৰপুৰত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ ব্ৰহ্মপুত্ৰৰ পানী যুৱলীৰ উদ্ধাৰ মৃতদেহটো মৃতদেহটোৰ পৰিধানত আছে হাফ পেণ্ট আৰু টি শ্বাৰ্ট মৃতদেহটো প্ৰায় 5-6 ছদিন পূৰ্বৰ বুলি ধাৰণা কৰা হৈছে সম্পূৰ্ণ উলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো ঘটনাস্থলীত প্ৰাগজ্যোতিষপুৰ আৰক্ষী তৎপৰতা নদী আৰক্ষীয়ে অভিযান চলাই ঘটনাস্থলী তিতাবৰ বৰফুলাত জঘন্য কাণ্ড এজন বিশেষ সম্প্ৰদায়ৰ লোকে গৰ্ভৱতী কৰিলে নৱম শ্ৰেণীৰ ছাত্ৰীক সম্প্ৰতি 9 মাহৰ গৰ্ভৱতী কণমানি ছাত্ৰীগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ বৰহোলা আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো পলাতক অৱস্থাত যৌন নিৰ্যাতনকাৰী কোকৰাঝাৰ ৰাজপথত দপদপকৈ জ্বলিল তেল কঢ়িওৱা টেংকাৰ কোকৰাঝাৰৰ ৰামফল বিল 21 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা দুৰ্ঘটনাৰ পিছতে জ্বলি উঠিছে বাহনখন পশ্চিমবংগৰ দিশৰ পৰা অসম অভিমুখী আছিল টেংকাৰখন সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি টেংকাৰ চালকজনক স্বপ্ননীল দাসৰ পক্ষৰ অসমৰ ছাত্ৰ মহাব্ৰহ্মচাৰী স্বপ্ননীল নিদোষী বুলি দাবী অসমৰ ছাত্ৰ সোণাৰীৰ যুৱ ট্ৰেডাৰ শশাংক বৰাৰ লোকচানৰ সন্মুখীন হৈ একাংশ অনভিজ্ঞ ট্ৰেডাৰে মিছা অভিযোগ অনাৰ অভিযোগ আৰক্ষীৰ তদন্তৰ অন্তত সকলো স্পষ্ট হোৱাৰ আশা যুৱ ট্ৰেডাৰ শশাংক বৰাৰ ট্ৰেনিং প্ৰবঞ্চক সৰোজ ডেকাক আটক আৰক্ষীৰ চাৰিদুৱাৰ আৰক্ষীয়ে নিশা আটক কৰিছে চি আই ডিত কৰ্মৰত সৰোজক সৰোজ ডেকাই অঞ্জন সুপ্ৰিয়ম দাসৰ পৰা 18 লাখ টকা ট্ৰেডিঙৰ কাৰণে লোৱা বুলি অভিযোগ কৰিছে মাতৃয়ে মহানগৰীত এছ টি এফৰ অভিযানত জব্দ লাখে লাখে টকাৰ জালনোট জালনোট কাণ্ডত গ্ৰেপ্তাৰ হোৱা চুমি বৰাৰ মহানগৰীৰ বেহাৰবাৰীস্থিত চুমি বৰাৰ ফ্লেটত এছ টি এফৰ অভিযান প্ৰত্যেক টিউলিপ নামৰ এপাৰ্টমেণ্টৰ ষষ্ঠ মহলা চলা আৰক্ষীৰ অভিযানত উদ্ধাৰ 7,19,000 টকাৰ নকল নোট মহানগৰীত ড্ৰাগছ সৰবৰাহ কাণ্ডত নিয়োজিত এখন বাহনক লৈ চাঞ্চল্য বলেৰ' বাহনখনত আছে লিপিবদ্ধ মিনিষ্টাৰ অফ ৰেলৱে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বুলি বৃহস্পতিবাৰে দুপৰীয়াৰ ভাগত বলেৰ' বাহনখনে ড্ৰাগছ লৈ আহিছিল খানাপাৰা দীপনগৰলৈ বাহনখন বোকাত ফচি যোৱাৰ পিছত পোহৰলৈ আহিছে সমগ্ৰ ঘটনা তিতাবৰত কৃষকমুখী সংগ্ৰামৰ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত উত্তাল প্ৰতিবাদ তিতাবৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰা কৰি স্মাৰ্ট মিটাৰ পাতিল আহ্বান হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ ৰাজপথলৈ আহিল শতাধিক প্ৰতিবাদকাৰী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অব্যাহত ৰাইজৰ ক্ষোভ হোজাই জিলাৰ মুৰাঝাৰত আৰক্ষী থানাৰ সন্মুখত আৰক্ষীৰ সন্মুখতে ক্ষোভিত ৰাইজে বিদ্যুতৰ স্মাৰ্ট মিটাৰ দলিয়াই ভাঙি পেলোৱা ঘটনাত জড়িত 68 জন লোকৰ বিৰুদ্ধে গোচৰ তৰিছে হোজাই বিদ্যুৎ বিভাগে সমান্তৰালভাৱে হোজাই আৰক্ষী আৰু বিদ্যুৎ বিভাগে শতাধিক আৰক্ষীৰ জোৱানৰ লগত প্ৰতিবাদকাৰীসকলৰ ঘৰৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাকলৈ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে বিদ্যুৎ পৰিবাহী তাঁৰৰ পৰা বিপদ সংকুলভাৱে মিটাৰ কাটি নি তাঁৰসমূহ উন্মুক্ত অৱস্থাত হৈ অহা আৰু চৰকাৰী সম্পত্তি ধ্বংস কৰাৰ অভিযোগত গোচৰ তৰে শক্তি বিভাগে বান সাহায্য প্ৰদানৰ দাবীত জিলা আয়ুক্ত কাৰ্যালয় ঘেৰা কৰি উত্তাল প্ৰতিবাদ কৃষকমুখী সংগ্ৰাম সমিতি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কটাখাল নদীৰ খহনীয়া ৰোধ টচলা আৰু অংকাই লংকাই পথাউৰি মেৰামতিৰ বাবেও দাবী জনাই প্ৰতিবাদকাৰী দল সংগঠনসমূহে নৱঘাট প্ৰধানমন্ত্ৰীৰ গ্ৰাম চৰক যোজনাৰ কামত ব্যাপক অনিয়মৰ অভিযোগ 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ব্যৱহাৰলৈ যোৱা বঢ়াবলৈ যোৱা 14 কিলোমিটাৰ ৰাস্তা নিৰ্মাণত অনিয়মৰ অভিযোগ তুলি ৰাইজে জবাবদিহি কৰিলে বিষয়া কৰ্মচাৰীক জনৈক বৰা নামৰ ঠিকাদাৰজনৰ বিৰুদ্ধে অভিযোগ উঠিছে ৰহাৰ মণিপুৰ টোপত বৃহস্পতিবাৰে কলং নৈত সংঘটিত শুকাভৰা নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা দুই যুৱক কিশোৰ মহিলাৰ মৃতদেহ উদ্ধাৰ মৃত নীলিমাই লফং আৰু আক্তাৰ হুছেইন কলঙত উপঙি থকা অৱস্থাত এছ ডি আৰ এফে উদ্ধাৰ কৰিছে মৃতদেহ দুটা গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাণ্ডৰ নাম সাঙুৰ খাইছে উজনি এজন বিয়াগুম ছাত্ৰ নেতাৰ নাম প্ৰেমজনিত কাৰণতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীয়ে আত্মহননৰ চেষ্টা চলোৱাৰ অভিযোগ বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন আইনৰ ছাত্ৰীগৰাকী মহানগৰীত এইবাৰ হোম কেয়াৰ ছাৰ্ভিছৰ নামত প্ৰবঞ্চনা অলিয়ে গলে গঢ়ি উঠা হোম কেয়াৰ ছাৰ্ভিছে প্ৰবঞ্চনা কৰিছে বহু লোকক হোম ছাৰ্ভিছ দিয়াৰ নামত ধীৰাজ দাস নামৰ এজনে লুটিলে বহুজনক ঘটনা সন্দৰ্ভত হাতীগাঁও আৰক্ষী থানাত ভুক্তভোগীৰ এজাহাৰ কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক শুকুৰবাৰে পুৱা কামাখ্যা গাঁৱত বিচৰণ কৰা দেখা গ'ল দুটাকৈ ঢেকীয়াপতীয়া বাঘক এজন লোকৰ বাৰীত বাঘ দুটাই বিচৰণ কৰাত আতংকিত হৈ পৰিছে গাঁওখনৰ জনসাধাৰণ কামাখ্যা গাঁৱৰ শিলঘাট সোণাৰী গাঁও সংযোগী মূল পথলৈ ওলাই আহিছিল বাঘ দুটা পিঞ্জৰা পাতিও বাঘ ধৰা বিফল হ'ল বন বিভাগ ডিব্ৰুগড় মাইজানত ক্ষুদ্ৰ সচিবালয় মুকলি অনুষ্ঠান মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে সচিবালয়টো সচিবালয়লৈ উন্নীত কৰা হৈছে জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালা প্ৰতিমাহৰ 4-5 দিন ডিব্ৰুগড় ক্ষুদ্ৰ সচিবালয়তে ৰাইজে লগ ধৰিব পাৰিব মুখ্যমন্ত্ৰী একেখন মঞ্চতে থাকিব সকলো অবড়ো সংগঠন 9 ছেপ্টেম্বৰত গণসুৰক্ষা পাৰ্টি অনুষ্ঠিত কৰিব বিশাল জনজাগৰণ সভা বাক্সাৰ থমনাত গণসুৰক্ষা পাৰ্টি দিহিৰা ব্লক সমিতিৰ সংবাদমেল বি পি এফ আৰু ইউ পি পি এল দলৰ মাজত মিত্ৰতাৰ আলোচনা চলি থকাৰ সময়তে এইবোৰ সকলো বিভাজিত অবড়ো সংগঠন একেলগ হোৱাৰ পণ হ'বলৈ সাজু হৈছে
ডিব্ৰুগড় মিনি সচিবালয়ত মুখ্যমন্ত্ৰী আৰম্ভ কৰিলে কাম কাজ ১৯গৰাকী জিলা আয়ুক্তক বদলিকে ধৰি গ্ৰহণ কৰা ১৬টা সিদ্ধান্ত সম্পৰ্কীয় পত্ৰত স্বাক্ষৰ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ২৬ জানুৱাৰীত ডিব্ৰুগড়ত গণৰাজ্য দিৱসত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে কামৰূপ জিলা আয়ুক্তৰ কীৰ্তিজলীক বদলি পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ আয়ুক্ত হিচাপে বদলি কীৰ্তিজলীক গোলাঘাটৰ জিলা আয়ুক্ত ডঃ পি এউ প্ৰাবীণক উদ্যোগ বাণিজ্য বিভাগৰ অতিৰিক্ত সচিব পদলৈ বদলি কৰা হৈছে শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱক মুখ্যমন্ত্ৰী সচিবালয়ৰ যুটীয়া সচিব পদলৈ বদলি লখিমপুৰ জিলাৰ আয়ুক্ত গায়ত্ৰী দেৱী দাস হালিয়াং বিত্ত বিভাগৰ যুটীয়া সচিব পদলৈ বদলি কৰা হৈছে মাজুলী জিলা আয়ুক্ত কাবেৰী বৰকটকী শৰ্মাক ভূমি সংৰক্ষণ বিভাগৰ যুটীয়া সচিব পদলৈ বদলি চৰাইদেউ জিলাৰ আয়ুক্ত নিবেন দাস পাটোৱাৰীক গ্ৰামোন্নয়ন পঞ্চায়ত বিভাগৰ যুটীয়া সচিব পদলৈ বদলি কামৰূপ জিলাৰ নতুন আয়ুক্ত দেৱ কুমাৰ মিশ্ৰ পূৰ্বে শোণিতপুৰৰ জিলা আয়ুক্ত আছিল দেৱ কুমাৰ মিশ্ৰ বৰপেটা জিলাৰ নতুন আয়ুক্ত ৰোহন কুমাৰ ঝা পূৰ্বে কাছাৰৰ জিলা আয়ুক্ত আছিল ৰোহন কুমাৰ ঝা কোকৰাঝাৰ জিলাৰ নতুন আয়ুক্ত এম এন পাটিল ধেমাজিৰ নতুন জিলা আয়ুক্ত জাবিৰ ৰাহুল সুৰেশ পূৰ্বে ওদালগুৰি জিলাৰ আয়ুক্ত আছিল জাবিৰ ৰাহুল সুৰেশ কৰিমগঞ্জ জিলাৰ নতুন আয়ুক্ত পি কে দ্বিবেদী পূৰ্বে কোকৰাঝাৰত কাৰ্যনিৰ্বাহ কৰিছিল দ্বিবেদীয়ে শিৱসাগৰ জিলাৰ নতুন আয়ুক্ত আয়ুষ গাৰ্গ পূৰ্বে বৰপেটাৰ জিলা আয়ুক্ত আছিল আয়ুষ গাৰ্গ কাছাৰৰ নতুন জিলা আয়ুক্ত মৃদুল যাদৱ পূৰ্বে কৰিমগঞ্জ জিলা আয়ুক্ত আছিল মৃদুল যাদৱ যোৰহাটৰ নতুন আয়ুক্ত হিচাপে জয় নিবাসীক নিযুক্তি বাক্সা জিলাৰ নতুন আয়ুক্ত গৌতম দাস হোজাই জিলাৰ নতুন আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতী মাজুলীৰ নতুন জিলা আয়ুক্ত ৰাতুল চন্দ্ৰ দাস গোলাঘাট জিলাৰ নতুন আয়ুক্ত পুলক মহন্ত বিশ্বনাথ জিলাৰ নতুন আয়ুক্ত মুনীন্দ্ৰ নাথ নাথে বোকাঘাটত অষ্টম শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ প্ৰচেষ্টা বোকাঘাটৰ কয়লাঘাটৰ দুৰ্লভ ডেকা ওৰফে কেৰাণীৰ বিৰুদ্ধে ছাত্ৰজনক অপহৰণৰ চেষ্টা কৰাৰ অভিযোগ পলাই ৰক্ষা পৰিছে ভুক্তভোগী ছাত্ৰজন ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে কৰায়ত্ব কৰিছে অভিযুক্ত লোকজনক নেৰগাঁও নাহৰণি মাজগাঁৱত উত্তেজনাময় পৰিস্থিতিত ড্ৰাগছ সেৱন কৰি দুই যুৱকক কৰায়ত্ব স্থানীয় ৰাইজৰ ড্ৰাগছৰ লগতে ড্ৰাগছ সেৱনত ব্যৱহৃত চিৰিঞ্জ আৰু কিছু সামগ্ৰীও জব্দ কৰিছে ৰাইজে আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হ'ল একাংশ প্ৰতিবাদকাৰী জোনাই জনজাগৰণ মঞ্চৰ বিধায়ক ভুৱন পেগুৰ সমৰ্থকৰ মাজত মাৰপিট ভুৱন পেগুৰ একালৰ ঘনিষ্ঠ ৰাজু মেডুকৰ নেতৃত্বত নতুনকৈ গঠন কৰা জোনাই জনজাগৰণ মঞ্চই বাইক ৰেলী উলিওৱাৰ সময়তে সংঘাত যুৱ প্ৰতিনিধি সভাৰ লগত সংগতি ৰাখি বাহিৰ কৰিছিল বাইক ৰেলী আৰে ভাই এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো সৰ্বোত্তম টি এম টি সস্তা হয় বছ ষ্ট্ৰং মানে মাইথন ষ্টীল ঠিক সীমাহীন দুৰ্নীতি আৰু অনিয়ম প্ৰমোদ বড়োৰ দুৰ্নীতিমুক্ত বিটিআৰক ভি চি ডি চিৰ সদস্যও আত্মসাত কৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ টকা এয়া কোকৰাঝাৰ জিলাৰ কচুগাঁও উন্নয়ন খণ্ডৰ কচুগাঁও ভি চি ডি চিৰ অন্তৰ্গত কামাৰপাৰা গাঁৱৰ দৃশ্য প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণত আৱণ্টিত টকা হিৰণ্য নামৰ ভি চি ডি চি সদস্য এজনে চুনকা মাৰ্টি নামৰ হিতাধিকাৰীৰ পৰা আত্মসাত কৰে মই লৈছো মই লোৱাৰ পৰা লৈ যায় এইফালে দুইজনে উঠাই উঠাই পেলাই ইয়াত মিস্ত্ৰী লগাই দিয়ে তাৰপিছত পইচাটো লৈ যায় কেৱল এয়াই নহয় এনেদৰে প্ৰমোদ বড়োৰ বিটিআৰৰ চাৰিখন জিলাৰ বিভিন্ন প্ৰান্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বপ্নৰ আঁচনি পি এম এ ৱাইৰ নামত চলিছে লুণ্ঠন ৰাজ চলিছে কমিছন ৰাজ কিন্তু নীৰৱ নিতাল বিটিআৰ প্ৰধান প্ৰমোদ বড়ো যেন তেওঁ একোৱেই নাজানে একোৱেই গম নাপায় অৱশ্যে নিউজ এইটিনে এনেবোৰ লুণ্ঠন ৰাজ অৰাজকতাৰ বাতৰি প্ৰতিক্ষণতেই ৰাইজৰ সন্মুখত তুলি ধৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ ব্যুৰো ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট স্বকীয়তা হেৰুৱাইছে ভ্ৰাম্যমান থিয়েটাৰ ভ্ৰাম্যমানৰ মঞ্চত পৰিৱেশন হৈছে সস্তীয়া বিজতৰীয়া নাট ভ্ৰাম্যমান মঞ্চত
নাটকটো সম্পূৰ্ণ মহিমূৰ কৰি দিয়া হৈছে আৰু কৰি পেলাই কি কৰা হৈছে ভেলকিবাজি চাৰ্কাছ মানে এনেকুৱা এটা ষ্টেজ পাইছে যে মানুহে নাটক চাই মঞ্চত পিছমাজি গেলাৰী পিনে চাব লগা হৈছে তাৰমানে গেলাৰীতে বোলে নায়ক বহি থাকে ভ্ৰাম্যমানৰ মঞ্চত নাট পৰিৱেশনক লৈ ব্যাপক অসন্তুষ্টি প্ৰতিক্ৰিয়া বিশিষ্ট সাহিত্যিক তথা নাট্যকাৰ বিনোদ ভাগৱতী যিহেতুকে চৰকাৰৰ নিমাত ৰাইজৰ নিমাত তাৰ ব্যৱস্থা কি মানুহৰ যেতিয়া শেষ মানে ব্যৱস্থা হ'ল আইন গতিকে আমি দৰ্শক ফৰামৰ পৰা এতিয়া আমি আইনৰ প্ৰক্ৰিয়াৰ মাজেৰে আমি এই ভ্ৰাম্যমান থিয়েটাৰৰ যিটো এই ভেলকিবাজি চাৰ্কাছ ছিষ্টেম এইটো বন্ধ কৰাৰ কাৰণে আমি এটা পদক্ষেপ লৈছোঁ সমাজৰ এচাম উশৃংখল লোকক লক্ষ্য কৰি ভ্ৰাম্যমানৰ মঞ্চত মঞ্চস্থ হৈছে বিজতৰীয়া নাট ভ্ৰাম্যমান মঞ্চত পৰিৱেশন কৰা এনে নাটকে বহু সময় ব্যৱসায়িকভাৱে সফল হৈছে যদিও কিন্তু সুস্থ সবল সমাজৰ বাবে হৈ পৰিছে বিপদজনক সেয়েহে এনে উশৃংখল নাট পৰিৱেশন বন্ধ কৰাৰ লক্ষ্য দৰ্শক ফৰামৰ বিষয়ববীয়া বিনোদ ভাগৱতী অসমৰ ভ্ৰাম্যমান থিয়েটাৰ জগতখন দুই বা এজন মানুহে গোটেই কণ্ট্ৰল কৰি আছে যাৰ এগেইনষ্টে মাত মতাৰ অধিকাৰ বৰ্তমান কাৰোৱেই নাই ব্যৱসায়িকভাৱে সফল অথচ সমাজৰ প্ৰতি দায়বদ্ধ নোহোৱা এনে নাটৰ প্ৰদৰ্শন ৰোধ কৰিবলৈ চলচ্চিত্ৰৰ অনুৰূপ ধৰণে ভ্ৰাম্যমানত চেঞ্চৰ বৰ্ডৰ পোষকতা বিনোদ ভাগৱতী মঞ্চত নাট পৰিৱেশন কৰিবলৈ বাধ্যতামূলক হ'ব চেঞ্চৰ বৰ্ডৰ অনুমতি চেঞ্চৰ বৰ্ড গঠনক লৈ ইতিমধ্যে দৰ্শক ফৰামে গ্ৰহণ কৰিছে এক বিশেষ উদ্যোগ আমি একমাহ সময় দিম যে অসম চৰকাৰে অতি সোনকালে এখন ৰেগুলেটৰী বৰ্ড গঠন কৰিব লাগে আইনসংগত এই প্ৰক্ৰিয়াৰ বাবে প্ৰথমে অধিবক্তাৰ জৰিয়তে ৰাজ্য চৰকাৰলৈ জাননী প্ৰেৰণ কৰা হ'ব জাননীৰ উত্তৰ পাবলৈ এমাহৰ সময় বিচাৰিব দৰ্শক ফৰামে এমাহৰ ভিতৰত চৰকাৰৰ উত্তৰ নাপালে আদালতত দাখিল কৰিব পি আই তাৰপিছত যদি তেখেতসকলে যদি চৰকাৰে যদি নামানে এই প্ৰক্ৰিয়া যদি চলিয়ে থাকে তেতিয়াহ'লে আমি দৰ্শক ফৰামে ঠিক কৰিছোঁ আমি এখন পি আই দিম হাইকোৰ্টত মুঠৰ ওপৰত ভ্ৰাম্যমানৰ স্বকীয়তা যাতে ঘূৰাই আনিব পাৰি সেয়াই লক্ষ্য দৰ্শক ফৰামৰ পিছে উদ্দেশ্য মহৎ হ'লেও এই লক্ষ্যত দৰ্শক ফৰাম কিমান দূৰ সফল হ'ব সেয়া সময়ে ক'ব কেমেৰাত প্ৰভাস সিঙৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আটা কেলেংকাৰী সন্দৰ্ভত মাৰ্ঘেৰিটাত চাঞ্চল্যকৰ তথ্য মাৰ্ঘেৰিটাৰ শ্ৰী প্ৰভাত ফুড প্ৰডাক্টছ ইণ্ডাষ্ট্ৰী নামৰ আটা মিলৰ পৰা মাহিলী যায় 2310 কুইণ্টেল আটা চৰকাৰী তথ্যমতে যোগান বিভাগে মিলটোক যোগান ধৰে বিহু স্বৰ্গাৰক্ষীৰ অভিযানত ট্ৰাকসহ বৃহৎ পৰিমাণৰ বিৰাটী সুৰা জব্দ উত্তৰ বাংকাটাৰ ফাৰুক আলী নামৰ ব্যক্তিজনৰ বাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে সুৰাভৰ্তি বাহনখন ঘটনাত বিষ্ণু মণ্ডল নামৰ লোকজনক আটক আৰক্ষী জব্দ হোৱা সুৰাৰ মূল্য প্ৰায় 6 লাখ টকা শিৱসাগৰ কৰ্ণাটক আৰক্ষীৰ দল চাইবাৰ ক্ৰাইমৰ লগত জড়িত থকাৰ অভিযোগত দুজনক আটক আৰক্ষীৰ দলটোৰ ধৃত জাকিৰ বৰা আৰু পৱন কুমাৰ বৰপাত্ৰ দুয়োজনৰ বিৰুদ্ধে 1,28,00,000 টকা হোৱালৈকে অভিযোগ জাকিৰ আলম বৰাই পৱন কুমাৰ বৰপাত্ৰৰ নামত বেংকত খুলিছিল একাউণ্ট সেই বেংক একাউণ্টত অনলাইন যোগে কৰ্ণাটকৰ এজন অজ্ঞাত লোকৰ বেংক একাউণ্টৰ পৰা ট্ৰান্সফাৰ হৈছিল 1,28,00,000 টকা পাছত প্ৰায় 90টা বেংক একাউণ্টলৈ ট্ৰান্সফাৰ হৈছিল ধনৰাশি ঠিকাদাৰ প্ৰলোভনত পৰি বহিৰাজ্যলৈ কৰ্মৰ সন্ধানত যোৱা বোকাখাত বৰ চাপৰি চাহ বাগিচাৰ 3 লোক নিখোজ যোৱা 30 আগষ্টত 5 যুৱকে কৰ্মৰ সন্ধানত ৰেলেৰে যাত্ৰা কৰিছিল গুজৰাটলৈ নিখোজ হোৱা লোককেইজনক বোকাখাত বৰ চাপৰি চাহ বাগিচাৰ সুৰেশ পাটনায়ক আকাশ কছাৰী আৰু সূৰ্য ভূঞা বুলি চিনাক্ত কৰা হৈছে উত্তৰ গুৱাহাটী গৌৰীপুৰত গৰু চোৰাৰ বিৰুদ্ধে অভিযান আৰক্ষীৰ গৌৰীপুৰ আৰক্ষীয়ে খেদি খেদি কৰায়ত্ত কৰিছে গৰুসহ এটা চোৰ আৰক্ষীয়ে কৰায়ত্ত কৰিছে অৰুণ কৈবৰ্ত নামৰ এগৰাকী দুৰ্ধৰ্ষ চোৰ গৰু চোৰক বিলাসী বাহনৰ 4 চোৰৰ দলে চুৰি কৰিছিল 2টাকৈ গৰু সদৌসম কোচ ৰাজবংশী সন্মিলনীৰ প্ৰতিবাদী কাৰ্যসূচী গোৱালপাৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত অৱস্থান সমগত কাৰ্যসূচী কোচ ৰাজবংশীক জনজাতিকৰণকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত সাব্যস্ত কৰে প্ৰতিবাদ বকুত সদৌ কোচ ৰাজবংশী সন্মিলনী দক্ষিণ কামৰূপ জিলা সমিতিৰ উদ্যোগত যুৱ ছাত্ৰৰ মহিলা সন্মিলনীৰ সহযোগত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী কোচ ৰাজবংশীক জনজাতিকৰণকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ ন কছাৰী সকলো ব্যৱসায়িক প্ৰতিষ্ঠানে 5 ভিতৰত অসমীয়া ভাষাত ছাইনবোৰ্ড লগাব লাগিব আটাচুৰ ন কছাৰী আঞ্চলিক সমিতিয়ে অঞ্চলটোৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ছাইনবোৰ্ডসমূহ অসমীয়া ভাষাত লগাবৰ বাবে 5 সময়সীমা বান্ধি দিছে জাতীয় সংগঠনে দোকানৰ পৰা আঁতৰালে ইংৰাজী ভাষাৰ নাম ফলক তেজপুৰৰ চকীঘাট দলঙৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা ইটা কঢ়িওৱা ট্ৰাকত অইল টেংকাৰক প্ৰচণ্ড খুন্দা
দুর্ঘটনাত অয়েল ট্যাঙ্কারখনৰ সন্মুখ ভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হয়। দুর্ঘটনাত তিতাতে নিহত চালকজন। মৰিয়নীত ৰাইজে জব্দ কৰিলে কয়লা ভৰ্তি দুখন ট্ৰাক। কয়লা ভৰ্তি ট্ৰাক দুখনত বাৰ্মি চুপাৰী সৰবৰাহ কৰাৰ সন্দেহ। খবৰ দিয়াৰ পিছতো ঘটনা চলিলৈ আৰক্ষী নহয়। কি বুজাৰিলে ৰাইজে ঘটনাক লৈ মৰিয়নীৰ নিউ সোণোৱালত উত্তেজনাময় পৰিস্থিতি। ভুৱনেশ্বৰৰ মুকুন্দপুৰত সাংবাদিকৰ গৃহ দুৰ্বৃত্তৰ দুঘণ্টালি। নিশা সাংবাদিকগৰাকীৰ গৃহত নথকা অৱস্থাত মাতৃ আৰু পত্নী ভাবুকি প্ৰদান দুৰ্বৃত্তৰ। চম্পক চৌধুৰী ওৰফে দীপজ্যোতি নামৰ সাংবাদিকজনক হত্যা কৰা ভাবুকি প্ৰদান কৰে চাৰিৰ পৰা পাঁচজনীয়া দুৰ্বৃত্তই। শিৱসাগৰ পৌৰসভাৰ অন্তৰ্গত ব্যৱসায়িক প্ৰতিষ্ঠান চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহত অসমীয়া ভাষাত লিখা নাম ফলকক লগোৱাৰ পৰ্ব আৰম্ভ হৈছে। পৌৰসভাৰ নিৰ্দেশনা অনুসৰি ৰংঘৰ শিৱদৌলৰ ৰঙৰ নাৰ্হিৰে নাম ফলকসমূহ লগাবৰ কাম আৰম্ভ কৰিছে ব্যৱসায় প্ৰতিষ্ঠানসমূহে। অসম আৰক্ষী আৰু কেন্দ্ৰীয় চৰকাৰৰ অৰ্ধসামৰিক বাহিনীত নিয়োজিত হ'ব বিচৰা যুৱক যুৱতীলৈ সুখবৰ। ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি তথা স্থানীয় বিধায়ক ভৱেশ কলিতাৰ উদ্যোগত শুভাৰম্ভ শাৰীৰিক পৰীক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰ। কোটিটকীয়া আটা কেলেংকাৰীৰ অভিযোগ স্বীকাৰ কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে। নিউজ এইটিনৰ বাতৰিত উন্মোচন হ'ল ৰঞ্জিত দাসৰ দুৰ্নীতি। ৰাজ্য যোগান বিভাগত সংঘটিত হৈ থকা কোটিটকীয়া আটা কেলেংকাৰীৰ চাঞ্চল্যকৰ তথ্য একমাত্ৰ ফাদিল হৈছিল নিউজ এইটিনত। নিয়া প্ৰসংগত উজনিৰ ত্ৰিশটা জাতীয় সংগঠনৰ স্থিতিক পূৰ্ণ সমৰ্থন মুছলিম প্ৰগতিশীল জাগৰণ ঐক্য মঞ্চৰ। মুছলিম প্ৰগতিশীল জাগৰণ ঐক্য মঞ্চই ঢেকীয়াজুলিৰ সংবাদমেল সম্বোধন কৰি সদৰি কৰিলে কথা। ভীমকাণ্ডক লৈ মুছলমান সাংসদ বিধায়কৰ ভূমিকাক সমালোচনা সংগঠনটোৰ। নুমৰিগড় শোধনাগাৰৰ পৰা মিয়া আৰু বহিৰাগত শ্ৰমিক পলায়ন সন্দৰ্ভত আচুৰ প্ৰতিক্ৰিয়া। ছবছৰীয়া বিদেশী বিতাৰণ আন্দোলন আৰু অসম চুক্তিৰ আধাৰত প্ৰতিষ্ঠিত নুমৰিগড় শোধনাগাৰৰ খিলঞ্জীয়াৰ প্ৰভুত্ব অনাদি অনন্ত কাললৈ সুৰক্ষিত হ'ব লাগিব বুলি দাবী আচুৰ। নুমৰিগড় শোধনাগাৰ কৰ্তৃপক্ষক তীব্ৰ সমালোচনা কৰি খিলঞ্জীয়া অসমীয়াক নিয়োগৰ ব্যৱস্থা কৰিবৰ বাবে দাবী জনাই আচুৱে। সংবাদমেলত মৰঙীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি গৌৰাংগ বৰা, সম্পাদক প্ৰাচুৰ্য দুৱৰা, উপদেষ্টা ৰিদীপ বৰাসহ কেইবাজনো বিষয়ববীয়া উপস্থিত থাকে। ৰঙাপাৰা 3 লাখ টকা লুট দিন ডকাইতৰ জগদীশ দত্ত নামৰ লোকজনে ভাৰতীয় ষ্টেট বেংকৰ পৰা উলিয়াইছিল ধনৰাশি। বাইক টকাৰ বেগ থৈ দিয়াৰ সময়ছোৱাতে টকাৰ বেগ লৈ উঠা হ'ল দুৰ্বৃত্ত। ভুক্তভোগী দত্তই ৰঙাপাৰা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। তেজপুৰত বিজেপিৰ নাম ব্যৱহাৰ কৰি দুযুৱকৰ দাদাগিৰি অভিযোগ। অভিযুক্ত যুৱক দুজন দীপাংকৰ দাস আৰু নীপ বৰুৱা। প্ৰাক্তন সাংসদ পলাভ ভূষণ দাসৰ নাম ব্যৱহাৰ কৰিও দাদাগিৰি কৰাৰ অভিযোগ দুই যুৱকৰ বিৰুদ্ধে। কলিয়াপুৰত জনাঞ্চলৰ মুক্ত বিচৰণ কৰা দুটা ঢেকীয়াপতীয়া বাঘক লৈ তৎপৰ বন বিভাগ। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চাহ বাগিচাকে ধৰি ভিন্ন স্থান চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বন বিভাগে। কলিয়াপুৰ চাহ বাগিচাৰ মাজেৰে যোৱা কামাখ্যা গাঁৱৰ পৰা কিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথৰ দুই মূৰত পথ বন্ধৰ ফলক আনিছে প্ৰশাসনে। বাক্সাৰ বেলগুৰিত আৰক্ষীৰ অভিযান। আৰক্ষীৰ অভিযানত বিলাসী বাহনৰ পৰা জব্দ নিষিদ্ধ গাঞ্জা। অভিযানত গাঞ্জাসহ আটক দুই সৰবৰাহ কৰি ধৃত গামাৰিগুৰিৰ মুকুন্দ নাথ আৰু বেলগুৰিৰ সন্তোষ বৰ্ম। অপৰাধীৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে মুছলমান সম্প্ৰদায়ৰ লোক। অপৰাধমূলক কাৰ্যৰ লগত জড়িত থকা লোকক এঘৰীয়া কৰি ৰাখিব মুছলমান লোকে। শুকুৰবাৰে জুম্মাৰ নামাজ আদায় কৰি হুজাই ডেকেৰুৱা খানকাহ আহ মদিয়া জামে মছজিদত লৈছে সিদ্ধান্ত। মাৰ্কশ্বীটৰ ওপৰত ভিত্তি কৰি তেওঁ দুদিনলৈ নাপাব পাৰে শিক্ষকৰ চাকৰি। শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত নম্বৰৰ সীমাবদ্ধতা বান্ধি দিছে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে। নতুন নিয়মৰ ভিত্তিত আৰম্ভ হ'ল শিক্ষক পদৰ নথি পৰীক্ষণ প্ৰক্ৰিয়া। মণিপুৰৰ বিষ্ণুপুৰ জিলাৰ মৈৰাঙৰ বোমা বিস্ফোৰণত এজন নিহত। কুকি উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত এজন। মণিপুৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৈৰাং মাইৰাম বাম বাসগৃহৰ সমীপত হোৱা বোমা বিস্ফোৰণত নিহত এজন নিৰীহ। নিহত লোকজন হৈছে পুৰোহিত ৰেবে সিং। আজি হ'বলগীয়া প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কন্যা শ্ৰাদ্ধৰ প্ৰস্তুতি কৰি আছিল পুৰোহিত ৰেবে সিঙে। ঘটনাৰ পিছতে নিৰাপত্তাৰক্ষী বৃদ্ধি কৰা হৈছে। বিস্ফোৰণৰ ঘটনাৰ পিছতে প্ৰশাসনৰ ওপৰত ক্ষোভ ৰাইজৰ। প্ৰতিবাদলৈ ওলাই আহিল অঞ্চলটোৰ লোকসকল। প্ৰতিবাদত অংশ ল'লে কণ কণ ছাত্ৰ ছাত্ৰী। ধৰ্মনগৰত জব্দ বৃহৎ পৰিমাণৰ বিদেশী সুৰা। এখন বলেৰো বাহনত অবৈধভাৱে সৰবৰাহ কৰিছিল বিদেশী সুৰা। ঘটনাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন লোক। উত্তৰ ত্ৰিপুৰা জিলাৰ খেদাচাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰধানমন্ত্ৰী জনজাতীয় ন্যায় অভিযানৰ অধীনত এদিনীয়া প্ৰশাসনিক শিবিৰ উন্মোচন। দামচৰা আৰ ডি ব্লকৰ উদ্যোগত এই শিবিৰৰ আয়োজন। হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত যোগদান তাৰকা খেলুৱৈ বিনীশ ফোগাট আৰু বজৰং পুনিয়াৰ মল্লিকাৰ্জুন খৰ্গে সাক্ষাৎ কৰি কংগ্ৰেছত যোগদান কৰিছিল দুয়োগৰাকী। বিনীশ ফোগাটে ঝুলানা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। আনহাতে বজৰং পুনিয়াই বদলি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ আছে সম্ভাৱনা। ছাব্বিছৰ পূৰ্বে অগপত আৰম্ভ প্ৰাৰ্থী কেন্দ্ৰীয় সংঘাত। ছাব্বিছৰ নিৰ্বাচনৰ বাবে সাজু অগপ নেতা সত্যব্ৰত কলিতা। বিশাল চুমিৰ প্ৰবঞ্চনা কাণ্ডত মুখ্যমন্ত্ৰীৰ সমালোচনা। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মুখ্যমন্ত্ৰীৰ লগত ধুনীয়া ফটো আছে চুমি বৰাৰ। চুমি বৰা কাণ্ডত এজন আৰক্ষী বিষয়াক তদন্তৰ আঁতৰলৈ অনাৰ দাবী। ভূপেন বৰাৰ চুমি বৰাৰ বিয়াৰ ফটোখনত এজন আৰক্ষী বিষয়া আছে বুলি দাবী কৰিছে ভূপেন বৰা।
ভূপেন বৰা উদঙ্গনে চৰকাৰ প্ৰশাসনৰ বিৰোধিতা এপিএছচি স্কেমৰ ৰাজীৱ পাল পলাতক প্ৰবঞ্চক মৃদু পাপন নেও 7,000 কোটি টকা লুটা দীপাংকৰ মমন ফকৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে ছাব্বিছৰ মিত্ৰদল বিজেপিৰ পৰা ৰঙীয়া সমষ্টি দাবী কৰিব গগৈ স্মাৰ্ট মিটাৰ বিৰুদ্ধে সৰা বিধায়ক মনোৰঞ্জন তালুকদাৰ বিজেপি চৰকাৰ কমিশ্যন ৰাজৰ চৰকাৰ আখ্যা বিৰোধী বিধায়কজনৰ আগৰতলাৰ বিৰোধী বিধায়কৰ প্ৰতিবাদ বিজেপি মন্ত্ৰী সুধাংশু দাসৰ উচ্চতম নিমূলক ভাষণৰ প্ৰতিবাদত এই প্ৰতিবাদ ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গোলেৰ চৰকাৰী বাসগৃহ ডোনাৰ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰ এখন গুৰুত্বপূৰ্ণ বৈঠক দ্বিতীয় দুই আঞ্চলিক দলৰ একত্ৰীকৰণক লৈ আশাবাদী এপছু বিপিএফ আৰু ইউ পি পি এলক জনোৱা একত্ৰীকৰণৰ আহ্বান জাতীয় দায়িত্ব হিচাপে বিবেচনা কৰিছে এপছুৱে প্ৰথমবাৰৰ বাবে সংখ্যালঘু প্ৰধান অঞ্চল দবগাত মহিলা ফুটবল প্ৰতিযোগিতা দবগা নেহৰু ময়দান খেলপথাৰত আন্তঃৰাষ্ট্ৰীয় মহিলা ফুটবল প্ৰতিযোগিতাৰ সফল সমাপ্ত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল ৰাজ্যৰ 28খন জিলাৰ মহিলা খেলুৱৈসকলে নামিবিয়াৰ জন্য জন্তু লৈ বনতাৰাৰ সহায়ৰ হাত ভয়াৱহ খৰাঙে ধুইছে নামিবিয়া পাকা বেদবাৰী সমষ্টিৰ অন্তৰ্গত ভেল্লা ৰাইজে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ চৰকাৰী কাৰ্যালয় স্থানান্তৰৰ বিৰোধিতা কৰি এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে বিটিআৰ 4 বছৰ আধৰুৱা দলং নিৰ্মাণৰ কাম আজিও সম্পূৰ্ণ নহ'ল কেইবা কোটি টকীয়া দলং ডিব্ৰুগড় বিজেপি নেতা জয়ন্ত দত্তৰ নামত পথ মুকলি কৰা হৈছে বঙাইগাঁৱত বিৰল সদৃশ্য সৰ্পই ভক্ষণ কৰিলে সৰ্পক আক্ৰমণ কেইবাগৰাকী শিক্ষকক সমৰ্থনা জনালে কংগ্ৰেছে চৰাইদেউ পথাৰ সুৰপোকৰ উপদ্ৰৱ শ শ বিঘা ধাননি পথাৰ নষ্ট কৰিছে সুৰপোকে ৰঙীয়া চাঞ্চলকৰ ঘটনা পথৰ পৰা ধৰি বান্ধি গৰু লৈ ৰঙীয়া আৰক্ষী থানাত উপস্থিত হ'ল যুৱক আৰু আছিল আজি দ্ৰুত সংবাদ নমস্কাৰ